এতিয়া আমি আহি আছো কচু উতলিবলৈ আজি কচুৰে মাছৰ মাথা দি বনাম জালুকীয়া লগত আহিছে এয়া মোৰ ফ্ৰেণ্ড পূজা আৰু এয়া চাওক আপোনালোকক দেখুৱাইছো অলপ পথাৰৰ পৰিৱেশটো আমাৰ পথাৰত ধান কাটি আছে হৈছেগৈ আৰু ধান কাটি এইজনী ৰাজহাঁহ পূৰা ধুনীয়াকৈ চৰি আছে আমি এতিয়াই মেটেকাৰ ওপৰেদি যাব লাগিব সিটো পাৰে সেই বাৰীখনত আছে কচু শাক আমি এতিয়া যাম দেখিছে কি ঘায়ল ঘায়ল হৈ গৈছে এতিয়া চাওক এইটো এইটো ওপৰেদি আমি আহি পাই গলো এইফালে এতিয়া চাওক ইয়াত ধুনীয়াকৈ ধান কাটি থৈছে এডৰা ধান কাটি থোৱা আছে এইবোৰ চাইডে চাইডে ধান থৈ দিয়া আছে আমি এতিয়া গৈছোঁ পথাৰত ৰবাব খোৱা ৰবাব টেঙা খোৱাৰ মজাই বেলেগ একো ঐ আমি এদিন পথাৰত ৰবাব টেঙা খামহি দেই ক'ত আছে কচু মই কচু দেখিয়ে পোৱা নাইচোন এইখন বাৰীত বোলে কচু আছে বুলি কৈছিলে দাদা এজনে এতিয়া আহিছোঁ এইফালেদিয়ে যাব লাগিব পুৰা লতা লতাই চতাই আহিছোঁ আৰু অলপ সৰু সৰু দেখিছোঁ এইবোৰ কচু অলপ আছে কচু কচুৰ ছিজন নহয় এতিয়া পানীটো মানে নাইকিয়া হৈছেতো পানী থকা জেগাতে কচুটো থাকে এতিয়া পানী শুকাইছে কাৰণে কচুটো ইমান পাবলৈ নাই আৰু এতিয়া শুকান কচুটো খাবলৈ ভাল পানী দিনৰ কচুটো পৰা খুব পানী ওলায় এতিয়া কচু শাকটো খাবলৈ ভাল হয় বনালে গুটি লাগিছে ইমান খজুৱাইছে মানে মই থৈয়ে লওঁ এইটো গুটিকেইটা এৰুৱাই লওঁ গোটেই ফ্ৰকটোত গুটি লাগি গ'ল এইবোৰ খজুৱাইছে চিটচিটাইছে মোক হ'ব যাওঁ এইখন আমাৰ বাৰী পথাৰৰ লগতে লাগি আছে এইয়া উৰহি লাগি আছে টেঙামৰা খাম টেঙামৰাও লাগি আছে এইয়া এতিয়া নুসুমাওঁ বাৰীত ওচৰৰ ধানবোৰ কাটি হৈয়ে গৈছে পুৰা পানী হৈ গৈছে আমি এতিয়া কচু লৈ আহি আছোঁ পথাৰৰ মাজে মাজে এতিয়া মোৰ পিছে পিছে মোৰ ফ্ৰেণ্ড আৰু আগে আগে মই ইয়াত চুচবোৰ গুচাই লৈছোঁ কচুখিনি চুচবোৰ মায়ে গুচাই দিছে এতিয়া বুঢ়া হৈছেতো কচুটো সেইটো কাৰণে চুচবোৰ গুচাব লাগে এতিয়া মই এয়া কচু শাকখিনি অলপ পানী দি লৈছোঁ আৰু এয়া মই এতিয়া সিজাই ল'ম ফাৰ্ষ্ট পানী বেছি নাই দিয়া কিন্তু কচু শাকৰ পৰা পানী ওলায়েই এতিয়া মই কচু শাকখিনি প্ৰথমে সিজাই ল'ম আপোনালোকে ইচ্ছা কৰিলে কুকাৰত দিব পাৰে কুকাৰতো চিটি মৰাই তেনেকৈ বনোৱা হয় কিন্তু মই এতিয়া কেৰাহীতে বনাইছোঁ মই এতিয়া নিমখ ইমানখিনি দি দিছোঁ সিজাওঁতে আপোনালোকে জোখ অনুসৰি দিব নিমখটো নিমখ বেছি নালাগে কচু শাকত নিমখটো দি ঢাক মাৰি দিছোঁ তেতিয়া সোনকালে সিজিব এয়া মই এতিয়া অলপ মচুৰ দাইল লৈছোঁ তিয়াই থোৱা এইখিনি দি দিম আৰু কোনোবাই ইচ্ছা কৰিলে আলুও দিব পাৰে
মই নাই এটা ভালদৰে সিজিব দিম ইয়ে দেখো পুৰা উতল আহি গৈছে এতিয়া পুৰা ধোঁৱা ধোঁৱা হৈছে ভালছে দেখুৱাব নাই পৰা এতিয়া মই হালধি একো এড কৰা নাই পিছতহে এড কৰিম অলপ সিজাই লৈছো পুৰা ইজি সেগে মা সিজি গ'ল কচু শাকখিনি সিজি গ'ল এতিয়া আমাৰ ভাঙিব লাগিব কচু শাকখিনি ঘুটনি থাকিলে ভাল আমাৰ ঘৰত ঘুটনি নাই সেইটো কাৰণে মই হেতাই ভাঙিছোঁ ঘুটনি মাৰিলে ভাল লাগে দেখিও ভাল লাগে এতিয়া উপায় নাই আৰু অলপ পানী পানী হৈ আছে এইখিনি মই শুকাব দিম পানীখিনি অলপ কচু শাকটো ডাঠ হ'লে খাই ভাল লাগে নহৰু মই বাকলিটো নুগুচাওঁ ইমানকৈ অলপ এইবোৰ কাটি দিছোঁ নহৰু বাকলিটোতহে গোন্ধটো থাকে ও কাবৰী দিছোঁ অলপ আদা আৰু জালুক জলকীয়া মই মছলা বেলেগ ইউজ নকৰোঁ অকল আদা দিছোঁ নহৰু দিছোঁ জলকীয়া দিছোঁ আৰু জালুক দিম জালুকীয়াটো জালুকটো দিবই লাগিব সেইবোৰ নকৰোঁ বহুত ধুনীয়া উতল আহিছে এইখিনি হৈ গ'ল এতিয়া মই তেল মাৰিম আৰু মাছৰ মাথাকেইটা দি দিম চব কি ধুনীয়া হৈছে এতিয়া মই তেল মাৰিম এইখিনি পাঁচফোৰণ অলপ লৈছোঁ পাঁচফোৰণটো ফুটিব দিছোঁ এতিয়া মই আদা নহৰু পেষ্ট দি দিছোঁ এতিয়া মই মাছৰ মুৰুটা এড কৰি দিম মই নিমখ অলপ পিছত আকৌ এড কৰি দিছোঁ সিজাওঁতে দিছিলোঁ এতিয়া মই জালুকখিনি এড কৰি দিম এতিয়া 10 মিনিট আৰু উতলিবলৈ দিম তাৰপাছত এইখিনি মই ৰাখি দিম